অসমবাসী ৰাইজক ধন্যবাদ জনাইছোঁ অসমৰ জাতীয় জনগোষ্ঠীয় সকলো সংগঠন অসমৰ ছাত্ৰ সমাজ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকে আমাৰ বন্দী মুক্তিৰ কাৰণে যি প্ৰতিবাদ কৰিলে, আমাৰ আশু আৰোগ্য কামনা কৰি স্বাস্থ্য আৰোগ্য কামনা কৰি যি অকুণ্ঠ মৰম আৰু স্নেহ দেখুৱালে, আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই সেই বীৰ শ্বহীদসকলক সোঁৱৰিব খুজিছোঁ যিসকলে কা আন্দোলনত জাতীয় শ্বহীদী বৰণ কৰিলে। ছেম ষ্টেট ফৰ্ট, দ্বিজেন্দ্ৰ পাংগিং, আব্দুল আলিম, ঈশ্বৰ নায়ক, আপোনাৰ দীপাঞ্জল দাস, সকলোকে এই ক্ষণত মই সোঁৱৰিছোঁ। তেওঁলোক আমাৰ কাৰণে সদায় জাতীয় শ্বহীদ। তেওঁলোকে আমাক প্ৰেৰণা দি থাকিব, সাহস দিব। অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰামত তেওঁলোকে এটা মাইলৰ খুঁটি হৈ গ'ল। গতিকে এই অমৰ শ্বহীদসকলক আমি আজি শুভক্ষণত সোঁৱৰিছোঁ। মই অসমবাসী ৰাইজক এটা আহ্বান জনাব খুজিছোঁ যে এতিয়া ফেচিবাদ আৰু সাম্প্ৰদায়িক যি বিজেপি আৰু RSS, এই সাম্প্ৰদায়িক ফেচিবাদী বিজেপি আৰু RSS অসমীয়া জাতিক নিষেধ কৰিব খুজিছে। ইয়াক অসমৰ মাটিৰ পৰা পুলিয়ে পোখালিয়ে উভালিব লাগিব। যদি আমি পুলিয়ে পোখালিয়ে RSS আৰু সাম্প্ৰদায়িক বিজেপিক যদি উভালিব নোৱাৰোঁ, তেতিয়াহ'লে মনত ৰাখিব যে অসমীয়া জাতি নিৰাপদ নহয়। অসমীয়া জাতি যদি নিৰাপদ হ'বলৈ হয়, অসমীয়া জাতি সঁচাকৈ যদি মুক্ত হ'ব লাগে, তেতিয়াহ'লে ইয়াক পুলিয়ে পোখালিয়ে উভালিব লাগিব। মই অসমবাসী ৰাইজক ক'ব খুজিছোঁ, অসমৰ সৰ্বকালৰ প্ৰদৰ্শনকাৰী ভৃত্য, দিল্লীৰ ভৃত্য আৰু পুতলা মুখ্যমন্ত্ৰী আচলতে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু অখিল গগৈক ভয় কৰে। মই আজি প্ৰশ্ন দিব খুজিছোঁ, আমাৰ অপৰাধ কি? কিয় আমালৈ আপোনাৰ ইমান ভয়? গতিকে আপুনি আমাৰ অপৰাধ কি এইটো ৰাজহুৱা কৰিব লাগে মুখ্যমন্ত্ৰী ডাঙৰীয়া। কাৰণ এনেকৈ আমাক অত্যাচাৰ কৰা হৈছে, কিয় আমাৰ এনেকৈ অন্যায় কৰা হৈছে, এই কথা আপুনি আজি ৰাজহুৱা কৰিব লাগে। মই অসমবাসীলৈ আহ্বান জনাব খুজিছোঁ। দ্বিতীয় কথাটো হ'ল যে কা আন্দোলনক ত্বৰান্বিত কৰিব লাগিব। অধিক দৃঢ়, শক্তিশালী আৰু আপোচবিহীনভাৱে এই সংগ্ৰামক আমি এটা পৰ্যায়লৈ লৈ যাব লাগিব, নহ'লে কিন্তু অসমীয়া জাতি নিৰাপদ নহয়। কাৰণ ডিচেম্বৰত যি বিদ্ৰোহ হৈছিল 10, 11, 12, এই বিদ্ৰোহত আচলতে অসমীয়া জাতিৰ প্ৰকৃত হাত লুকাই আছিল। কিন্তু ষড়যন্ত্ৰকাৰীসকলে শাসক পক্ষই অতি কৌশলেৰে এই আন্দোলন স্তিমিত কৰা হ'ল। সেইকাৰণে মই অসমবাসীক আহ্বান কৰিছোঁ যে কা আমি হটাব লাগিব। অসমীয়া জাতি যদি বাচিবলৈ হয়, অসমক যদি বাংলাদেশ কৰিব খুজিছে এই সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা, ৰঞ্জিত দাসতে, যদি অসমক বাংলাদেশ কৰিব নোখোজোঁ আমি, তেতিয়াহ'লে আমি আকৌ পুনৰ এক তীব্ৰ আন্দোলন গঢ়ি তুলিব লাগিব। এক তীব্ৰ আন্দোলন গঢ়ি তুলি আমি ইয়াক প্ৰতিহত কৰিব লাগিব। মই অসমৰ মুখ্যমন্ত্ৰীলৈ কেইটামান প্ৰশ্ন কৰিব খুজিছোঁ যে জাতি মাটিৰ ভেটিৰ কথা কৈছিল আপুনি, 4টা বছৰ শাসন কাৰ্যত আছে, শাসন কৰি আছে, কিন্তু অসমীয়া জাতিৰ আজি ভেটি উচন হ'ব হ'ল, জাতি মাটি উচন হ'ব হ'ল। মই সুধিব খুজিছোঁ, APSC সংস্কাৰ সমিতিৰ সুভাষ দাস সমিতিৰ প্ৰতিবেদন কি হ'ল? মই অসমৰ মুখ্যমন্ত্ৰীক সুধিব খুজিছোঁ, সুভাষ দাস সমিতিৰ প্ৰতিবেদন কি ডাষ্টবিনত পৰিলে নেকি? মই সুধিব খুজিছোঁ, অসমৰ খিলঞ্জীয়া ভূমি অধিকাৰৰ বাবে গঠন কৰা হৰিশংক ব্ৰহ্ম কমিটিৰ প্ৰতিবেদনৰ ৰিপৰ্ট কি হ'ল? মই অসমৰ মুখ্যমন্ত্ৰীক সুধিব খুজিছোঁ যে অসম চুক্তি ৰূপায়ণৰ 6 নং দফা সমিতিৰ কাৰ্যকৰী কৰিবৰ কাৰণে যি প্ৰতিবেদন প্ৰস্তুত কৰিছিলে ন্যায়িক বিপ্লৱ সমৰ নেতৃত্বাধীন এই প্ৰতিবেদন সমিতিৰ কি ৰিপৰ্ট কি হ'ল? আৰু অসমৰ মুখ্যমন্ত্ৰীক মই আৰু এটা প্ৰশ্ন সুধিব খুজিছোঁ, আপুনি যে কৈছিল প্ৰব্ৰজিত শ্ৰমিকসকলক সংস্থাপিত কৰা হ'ব, অসমৰে লাখ লাখ প্ৰব্ৰজিত শ্ৰমিক অসমৰ মাটিলৈ আহিল, এতিয়া তেওঁলোকক সংস্থাপন কৰা হ'ল নেকি? মই সুধিব খুজিছোঁ যে হৰিশংকৰ ব্ৰহ্ম কমিটিৰ প্ৰতিবেদনৰ ৰিপৰ্ট কি হ'ল? এই প্ৰতিবেদনৰ ৰিপৰ্ট আজিলৈকে নাই, ডাষ্টবিনত গ'ল। তাৰ বিপৰীতে কিন্তু আপুনি ভূমি অধ্যাদেশানী অসমৰ কৃষি ভূমিকা যে পুঁজিপতিৰ হাতত গতাই দিয়াৰ চক্ৰান্ত কৰিলে, এনেকৈ জাতি মেটি ভাটি আপুনি সম্পূৰ্ণ উচন কৰি পেলালে। মই ক'ব খুজিছোঁ আজি বানপানীৰ সমস্যাটোৰ কথা। বানপানীত আজি অসমৰ মানুহ হাহাকাৰ, বানপানীৰ সাবুদুবু খাই আছে অসমীয়া জাতি, অথচ কিন্তু দিল্লীৰ অসমৰ প্ৰতি দৰদ নাই। আজি নিৰুদ্বিগ্ন প্ৰধানমন্ত্ৰী, কোনো উদ্বিগ্নতা নাই, প্ৰতিবাৰে অন্যায় বৈষম্য বলি হৈ আজিলৈকে পুঁজি দিয়া নাই। মই সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰীক দাবী কৰিছোঁ, 2019-20 বৰ্ষত 30,000 কোটি টকা আপোনালোকে বিচাৰিছিলে, 13খন ৰাজ্য পালে, 13খন ৰাজ্য বিচাৰিলে 12খনে পালে, কিন্তু অসমে 30,000 কোটি টকা নাপালে। এতিয়া আপুনি কিয় অসমৰ মুখ্যমন্ত্ৰীয়ে কিয় এতিয়ালৈকে দিল্লীক বিচৰা নাই, দিল্লীক কিয় দিয়া নাই, কিয় বাৰে বাৰে দিল্লীয়ে অসমক অন্যায় বৈষম্য বলি কৰে? মই সেইকাৰণে মুখ্যমন্ত্ৰীক দাবী কৰিছোঁ, পৰ্যাপ্ত বান সাহাৰ্য প্ৰদান কৰক, শিশু খাদ্য প্ৰদান কৰক, পশু খাদ্য প্ৰদান কৰক, দুখীয়া মানুহক কঠীয়া বিলাক আৰু পৰ্যাপ্ত খাদ্য সাহাৰ্য প্ৰদান কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। আৰু অতিৰিক্ত 4,000 কোটি টকা প্ৰধানমন্ত্ৰীক বিচাৰি আপুনি স্মাৰক পত্ৰ দিবৰ কাৰণে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছোঁ। মই কৰোণাৰ কথা ক'ব খুজিছোঁ, কৰোণা এতিয়া এক ৰাজনৈতিক হাতিয়াৰ, কৰোণাক ৰাজনৈতিক হাতিয়াৰ হিচাপে লৈ 2021 চনৰ নিৰ্বাচনী বৈতৰণি পাৰ কৰিব খুজিছে বিজেপিয়ে। মই স্বাস্থ্যমন্ত্ৰীগৰাকীক ক'ব খুজিছোঁ, ভাষণ নহয় দায়িত্ব পালন কৰক। আপুনি ভাষণ বেছি মাৰিছে, কিন্তু দায়িত্ব আপুনি যিধৰণে পালন কৰিব লাগে সেইধৰণে পালন কৰিব পৰা নাই। গতিকে ভাষণ নহয় দায়িত্ব পালন কৰক। মই এই কথা কৈছোঁ, আজি নিজে আহি এই কথা অনুভৱ কৰিছোঁ, আপোনাৰ ভাষণ বেছি হৈছে কিন্তু দায়িত্ব আপোনাৰ কম হৈছে। গতিকে কৰ্তব্য পালন কৰক। মই ক'ব খুজিছোঁ, এই বিশ্বাসঘাত আৰু একাংশ লোকে হিমন্ত বিশ্ব শৰ্মাক ভগৱান সজাব খুজিছে। এই নাইপিয়াৰ দৰে ৰং হলোৱা অসমীয়া জাতিৰ বিশ্বাসঘাতক হিমন্ত বিশ্ব শৰ্মাক যদি বেছি ভগৱান সজাব খোজে, বেছি তোষামোদ কৰিব খোজে, তেতিয়াহ'লে অসমীয়া মানুহে মনত ৰখা উচিত, তোষামোদকাৰীসকলে মনত ৰখা উচিত, আমি হাতৰ কোঠা ভৰিত মৰাৰ দৰে হ'ব।
মই এন আই বিষয়ে ক'ব খুজিছোঁ এন আইটো এতিয়া RSS আৰু বিজেপিৰ ভিত্ত তেওঁলোকৰ কোনো স্বতন্ত্ৰ সংস্থা হৈ থকা নাই স্বতন্ত্ৰ তদন্তকাৰী সংস্থা হৈ থকা নাই তেওঁলোকে RSS আৰু বিজেপিয়ে যিটো কয় সেইটোৱে কৰে আমাক RSS জইন কৰিব কৈছে নাই কিন্তু অথচ এই ধৰণে তেওঁলোকে প্ৰকৃত তদন্ত কৰিব বিচাৰি আমাক এনেদৰে পলিটিকেলভাৱে ৰাজনৈতিকভাৱে তেওঁলোকে এইদৰে আমাক কুঙা কৰিবৰ কাৰণে ষড়যন্ত্ৰ কৰিছে গতিকে এন আই এতিয়া স্বতন্ত্ৰ তদন্তকাৰী সংস্থা হৈ থকা নাই মই ক'ব খুজিছোঁ যে এন আই যি আচৰণ এই আচৰণটো আচলতে দিল্লীৰ যি উপনিৱেশিক অসমৰ প্ৰতি যি আচৰণ সেই ধৰণৰ তেওঁলোকৰ আচৰণ তেওঁলোকৰ এটিটিউড কলনিয়েল আৰু আমি যেন শ্লেভ তেওঁলোক মাষ্টাৰ এই ধৰণৰ তেওঁলোকে হেৰি কৰিছে মই অসমবাসী ৰাইজক পুনৰ আহ্বান জনাব খুজিছোঁ যে দুটা আহ্বান মই বিশেষ কৰিব খুজিছোঁ প্ৰথম কথা RSS আৰু সাম্প্ৰদায়িক বিজেপিক পুলিয়ে পোখালিয়ে উভালিব লাগিব নহ'লে কিন্তু অসমীয়া জাতি নাবাচে সম্পূৰ্ণৰূপে উৎখাত কৰিব লাগিব আৰু দ্বিতীয় কথাটো ক'ব খুজিছোঁ যে কা আন্দোলনক পুনৰ শক্তিশালী কৰিব লাগিব আৰু অতি স্পষ্ট অতি দৃঢ় শক্তিশালীভাৱে আমি ক'ব খুজিছোঁ আপোচবিহীনভাৱে ক'ব পাৰিছোঁ কা বাতিল কৰিবই লাগিব আৰু যদি কা বাতিল নহ'লে তেতিয়াহ'লে অসম বাংলাদেশ হ'ব আৰু ভোট বেংকৰ স্বাৰ্থত সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মা ৰঞ্জিত দাসহঁতে আচলতে অসমক বাংলাদেশ কৰিব খুজিছে গতিকে আমি অসমীয়া জাতি ঐক্যবদ্ধভাৱে একেলগে যুঁজি এই কা উফৰাব লাগিব আজি প্ৰায় 7.5 মাহ 20 দিন আজি বন্দিত্বৰ পিছত আমি আজি মুকলি আকাশৰ তললৈ আহিবলৈ সক্ষম হৈছোঁ আৰু সেইবাবে আজি প্ৰথমে মই অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ বিজেপি আৰু RSSৰ চৰকাৰে আমাক কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিত সম্পূৰ্ণৰূপে গোটেই জীৱনটো জেলত ৰাখি আমাৰ গোটেই সংগঠনটোক আমাৰ জীৱনটো ধ্বংস কৰি আমাক ৰাজনৈতিকভাৱে হত্যা কৰিবলৈ বিচাৰিছিলে আৰু কেৱল অসমবাসী ৰাইজৰ প্ৰতিবাদৰ কাৰণে আজি আমি মুকলি আকাশৰ তললৈ আহিবলৈ সক্ষম হৈছোঁ আৰু সেইবাবে মই প্ৰথমতে অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ সদৌ অসম ছাত্ৰ সন্থা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদকে ধৰি অসমৰ সমূহ জাতীয় আৰু জনগোষ্ঠীয় সংগঠন যিসকলে আমাৰ মুক্তিৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিলে মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ অসমৰ বামপন্থী সংগঠন অসমৰ সকলো ৰাজনৈতিক দল বামপন্থী সংগঠন গণতান্ত্ৰিক সংগঠন যিসকলে আমাৰ মুক্তিৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ অসমৰ শিল্পী সমাজ অসমৰ বুদ্ধিজীৱী সমাজ অসমৰ নাগৰিক সমাজ অসমৰ সাহিত্যিক সমাজ অসমৰ লেখক লেখিকাসকল আৰু বিশেষকৈ অসমৰ ছাত্ৰ সমাজ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ অসম মহিলা বিশ্ববিদ্যালয়ৰ ছাত্ৰ দিল্লীৰ JNU দিল্লী ইউনিভাৰ্চিটিকে আদি কৰি অসমৰ সকলো ছাত্ৰ সমাজকে মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ যিসকলে আমাক অন্যায়ভাৱে আমাক জেলত ৰখাৰ যি প্ৰতিবাদ কৰিলে আৰু প্ৰতিবাদৰ ভাষাৰে আমাৰ ছ'চিয়েল মিডিয়া ফেচবুক টুইটাৰ হোৱাটছআপ সকলো প্ৰতিবাদৰ ভাষাৰে উপচাই পেলালে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিব খুজিছোঁ প্ৰথমতে দ্বিতীয় কথাটো হ'ল আমি ক'বলৈ বিচাৰিছোঁ যে গোটেই ভাৰতবৰ্ষত কা আন্দোলন হৈছিল কিন্তু কা আন্দোলনৰ পিছত কেৱল এনআই কেৱল আমাৰ 4জনৰ ওপৰতহে জাপি দিলে এনআই কেৱল ভাৰতৰ 4জনৰ ওপৰতে এনআইয়ে তদন্ত কৰিলে গতিকে এই কথাই আমাক পুনৰবাৰ প্ৰমাণ কৰিলে আৰু সেইকাৰণে আমি বিজেপি আৰু RSSক পুনৰবাৰ ধন্যবাদ জনাব বিচাৰিছোঁ তেওঁলোককো ধন্যবাদ জনাব বিচাৰিছোঁ কাৰণ এই কথাটোৱে প্ৰমাণ কৰিলে যে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিক অসম বিজেপিয়ে নহয় কেন্দ্ৰীয় বিজেপি চৰকাৰে আমাক ভয় কৰে আমাৰ আপোচহীনতাক ভয় কৰে আমি যে কম্প্ৰমাইজ নকৰোঁ সেই কম্প্ৰমাইজ নকৰাটো তেওঁলোকে ভয় কৰে আৰু সেইকাৰণে এনেকৈ আমাৰ ওপৰত এনআই জাপি দিবলৈ তেওঁলোকে বিচাৰিছে আৰু সেইটো কাৰণে আমাৰ ওপৰত যে এনেকৈ এনআইয়ে জাপি দিছে এই ঘটনাটোৱে আমাক আমাৰ মতাদৰ্শগত স্থিতিৰ পৰা আমি যে শক্তিশালী ৰূপত আছোঁ আমি যে সঠিক ৰূপত আছোঁ এই কথাটোৱে অসমত পুনৰবাৰ প্ৰতিষ্ঠা কৰিলে আৰু সেই প্ৰতিষ্ঠা কৰাই দিয়াৰ বাবেই আমি বিজেপি আৰু RSSৰ চৰকাৰখনকো ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আৰু ক'বলৈ বিচাৰিছোঁ যে অসম বা ভাৰতবৰ্ষৰ ৰাজনীতি এতিয়া সম্পূৰ্ণৰূপে পুঁজিপতি আৰু কৰ্পৰেট গোষ্ঠীৰ হাতলৈ নৰেন্দ্ৰ মোদী আৰু সৰ্বানন্দ সোণোৱালে গতাই দিবলৈ বিচাৰিছে তেওঁলোকে অসমখন বা ভাৰতবৰ্ষখন সম্পূৰ্ণৰূপে বিক্ৰী কৰি দিবলৈ বিচাৰিছে আৰু সেইটো কাৰণে তেওঁলোকে এটা কয় তৈল ক্ষেত্ৰ বিক্ৰী কৰিছে অসমৰ কয়লা ক্ষেত্ৰ বিক্ৰী কৰিছে আপোনালোকে দেখিছে যে ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট আপোনাৰ প্ৰতিৰক্ষা ক্ষেত্ৰত 74% লোকে দি দিছে আমাৰ সকলো খনিজ সম্পদ বিক্ৰী কৰিবলৈ বিচাৰিছে আৰু এনেকৈ আমাৰ গোটেই দেশৰ সম্পদ বিক্ৰী কৰি দিবলৈ বিচাৰিছে আৰু ইয়াৰ বিৰুদ্ধে এতিয়াৰ পৰা আমাৰ প্ৰতিবাদ পুনৰ আৰম্ভ হ'ব আমি দেখিবলৈ পাইছোঁ যে কেনেকৈ দিহিং পাটকাই শেষ কৰি দিবলৈ বিচৰা হৈছে গতিকে পুনৰ আৰম্ভ হ'ব প্ৰতিবাদ আৰু এইবাৰ প্ৰতিবাদ আৰু শক্তিশালীভাৱে আৰম্ভ হ'ব দিহিং পাটকাই বচাবলৈ প্ৰতিবাদ আৰম্ভ হ'ব ডিব্ৰু চৈখোৱা বচোৱাৰ কাৰণে প্ৰতিবাদ আৰম্ভ হ'ব দিবাং নদী বচোৱাৰ কাৰণে প্ৰতিবাদ আৰম্ভ হ'ব নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বন্ধ কৰাৰ কাৰণে প্ৰতিবাদ সাব্যস্ত হ'ব আৰু আপোনালোকে দেখিছে যে এফালেদি নৰেন্দ্ৰ মোদী চৰকাৰে মানে ক'ভিড তেওঁলোকে সংক্ৰমণ ৰক্ষা কৰাত ব্যৰ্থ হৈছে সংক্ৰমণ ৰোধ কৰাত ব্যৰ্থ হৈছে আৰু আনফালেদি দেশৰ এটাকৈ গোটেইবিলাক ৰাজহুৱা সম্পদ তেওঁলোকে বিক্ৰী কৰি দিছে যিজন প্ৰধানমন্ত্ৰীৰ দিনত দেশত আটাইতকৈ নিৰ্বিয়োজন হ'ল ডিছইনভেষ্টমেণ্ট হ'ল আৰু এতিয়া সেই প্ৰধানমন্ত্ৰীজনে ঘোষণা কৰিছে আৰু কৈছে যে আত্মনিৰ্ভৰ ভাৰতৰ কথা কৈছে ভোকেল ফৰ লোকেলৰ কথা কৈছে অথচ এই নৰেন্দ্ৰ মোদীৰ দিনতে দেশৰ প্ৰতিৰক্ষাৰ পৰা ৰেল বিভাগৰ পৰা বিদ্যুতৰ পৰা সকলো বিভাগ তেওঁলোকে ব্যক্তিগতকৰণ খণ্ডলৈ গতাই দিবলৈ বিচাৰিছে গতিকে ইয়াৰ বিৰুদ্ধে আমাৰ এবাৰ পৰা প্ৰতিবাদ আৰম্ভ হ'ব আৰু দেখিছে যে ইয়াতকৈ
ভাৰতবৰ্ষখন এখন ডাঙৰ গণতান্ত্ৰিক দেশত এইবাৰ লকডাউনৰ সময়ত যেনেকৈ শ্ৰমিকসকলে গৰ্ভৱতী মহিলাৰ পৰা বৃদ্ধাৰ পৰা একেবাৰে শিশুলৈকে যেনেকৈ হাজাৰ হাজাৰ মাইল খোজকাঢ়ি তেওঁলোকে ঘৰলৈ উভতিবলগীয়া হৈছিলে এই গোটেই কথাটোৱে আমাৰ ভাৰতীয় গণতন্ত্ৰৰ বিজেপি চৰকাৰ বিফলতাটোকে পুনৰবাৰ প্ৰতিপন্ন কৰিলে আৰু আটাইতকৈ ডাঙৰ আৰু প্ৰধান আৰু মূল কথাটোৱে হ'ল যে এইবাৰ পৰা আমি ওলাই আমাৰ যি আমি যিটোৰ কাৰণে 7 মাহ আমাক জেলত ভৰাই থোৱা হ'ল আমাৰ এই 7 মাহ জেলত ভৰাই থোৱাৰ একমাত্ৰ কাৰণটোৱে হ'ল কা আন্দোলন আৰু সেইকাৰণে আমি আজি ওলাই ঘোষণা কৰিব বিচাৰিছোঁ যে অসমৰ 5জনকৈ ডেকা যুৱকৰ তেজ উহি খোৱা বিজেপি চৰকাৰ দীপাঞ্জল দাস ছেম ষ্টেফৰ্ড ঈশ্বৰ নায়ক আব্দুল হালিম এই 5জন আৰু দ্বিজেন্দ্ৰ পাংগিং এই 5জন শ্বহীদৰ কেঁচা তেজ আমি কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি অথলে যাবলৈ নিদিওঁ কা আন্দোলন পুনৰ আৰম্ভ হ'ব আৰু অসমৰ গাঁৱে ভূঞে কা আন্দোলন বিয়পাই দিয়া হ'ব বিজেপি চৰকাৰক এই কা আন্দোলনৰ জৰিয়তে তেওঁলোকক 2021 চনত প্ৰতিহত যাতে কৰিব পাৰোঁ তাৰ বাবে ব্যৱস্থা আজিৰ পৰাই গ্ৰহণ কৰা হ'ব অসমৰ শেষৰজন ব্যক্তিলৈকে কা আন্দোলন পুনৰ আৰম্ভ কৰা হ'ব আৰু এই সংকল্প লৈ আৰু অসমৰ যিমানবিলাক জাতি ধ্বংসী সিদ্ধান্ত কৰিছে এই সংকল্প লৈ আজি আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আমি ঘোষণা কৰিব বিচাৰিছোঁ যে কা আন্দোলন ইয়াতকৈ শক্তিশালীভাৱে আৰু অসমীয়া জাতিৰ যি দীৰ্ঘদিনীয়া সমস্যা কা বাতিলৰ লগতে নাগৰিকত্বৰ যি সমস্যা এই সমস্যা স্থায়ীভাৱে মীমাংসা কৰিবলৈ আন্দোলন পুনৰ আজিৰ পৰা আৰম্ভ হ'ব বুলি আজি ঘোষণা কৰিব বিচাৰিছোঁ আনহাতেদি আমি ক'বলৈ বিচাৰিছোঁ যে COVID-19ৰ সংক্ৰমণ এই সংক্ৰমণ স্বাস্থ্য বিভাগে মানে সংক্ৰমণ ৰোধ কৰিবলৈ তেওঁলোকে ব্যৰ্থ হৈছে তেওঁলোকে বিভিন্ন ধৰণৰ কথা কৈছে অথচ এই অসমতে চিকিৎসা নোপোৱাৰ কাৰণে ৰাজপথো অৱৰোধ কৰিবলৈ পৰিস্থিতি আহিছে গতিকে এই যি COVID-19ৰ পৰিপ্ৰেক্ষিতত চৰকাৰ আৰু প্ৰশাসনে যি অৰাজক ব্যৱস্থা এটা সৃষ্টি কৰিছে আমি কৈছোঁ যে সেই অৰাজক ব্যৱস্থা শেষ কৰিব লাগিব আপোনালোকে জনতাক যেনেকৈ লকডাউনৰ নামত কষ্ট দিছে আৰু অৰ্থনীতি যেনেকৈ শেষ কৰি পেলাইছে এই কথাটো কেতিয়াও মানি ল'ব পৰা নহ'ব জনতাৰ কাৰণে লকডাউন কিন্তু বিজেপি আৰু RSSৰ কাৰণে বিজেপিৰ কাৰণে তেওঁলোকৰ কাৰণে সকলো ফ্ৰী জনতাই আন্দোলন কৰিলে কোৱাৰেণ্টাইন আৰু তেওঁলোকৰ কাৰণে গণসম্পৰ্ক ৰক্ষা অভিযান আৰু তেওঁলোকৰ কাৰণে ভাৰ্চুৱেল ৰেলী জনতাই যদি বজাৰ কৰিবলৈ যায় জনতাক তেওঁলোকৰ পুলিচে লাঠিৰ কোব দিয়ে আৰু সেই পুলিচে অথচ মদৰ পাৰ্টি কৰে আৰু সেই পুলিচে অথচ বাৰ্থডে পাৰ্টি কৰে গতিকে সৰ্বানন্দ সোণোৱালৰ গৃহ বিভাগে কি কৰি আছে গতিকে এনেকুৱা ধৰণৰ এক অৰাজক পৰিস্থিতিৰ বাতাবৰণ সৃষ্টি কৰিছে অসমখনক শেষ কৰি দিবলৈ বিচাৰিছে আৰু জেলৰ কথা আপোনালোকে কি ক'ম সকলোৱে জানে এতিয়াও জেলত আপোনালোকে খবৰ লওক আমি 7 মাহ দিন ধৰি আপোনালোকে দেখিছে যে আমাৰ ক'ভিড পৰীক্ষা কৰিবলৈ আমাক ন্যায়ালয়ৰ পৰা পাৰ্মিশ্যন দিবলগীয়া হৈছে অৰ্ডাৰ দিছে তাৰপিছত আমাৰ ক'ভিড টেষ্ট হৈছে অখিল গগৈ ডাঙৰীয়া দেখিছে এতিয়াও GMCত ভৰ্তি হৈ আছে আৰু আপোনালোকে এতিয়াও খবৰ লওক GMCত এতিয়াও 200-300 ক'ভিড পজিটিভ ৰোগী তেওঁলোকে ৰুমৰ ভিতৰত বন্ধ কৰি ৰাখিছে কোনো ধৰণৰ চিকিৎসা নাই আৰু যদি চিকিৎসাৰ কাৰণে দাবী কৰে তেওঁলোকক হয় মাৰিম পিটিম বুলি সুপাৰিনটেণ্ডেণ্ট আৰু জেলাৰে ভাবুকি দিয়ে নহয় এতিয়ালৈকে জেগা খালী হোৱা নাই বুলি তেওঁলোকে কথা কয় গতিকে এই গোটেই কথাবিলাকো আপোনালোকে মই ভাবোঁ যে সংবাদ মাধ্যমসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলোৱে এই গোটেই বাতৰিসমূহ গুৰুত্ব সহকাৰে প্ৰচাৰ কৰক আৰু এতিয়াও যে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ যি আচল স্বৰূপ আপোনালোকে ভালকৈ খবৰ ল'লে গম পাব ইয়াতে বহুতকেইজন কয়দী এতিয়াও আছে তেওঁলোকে হয়তো আপোনালোকক জনাব এতিয়াও কাৰাগাৰৰ অৱস্থা খুব বেয়া কোন মুহূৰ্তত ক'ভিড ৰোগীৰ তাত মৃত্যু হৈ যায় কোনো সেইটো গেৰেণ্টি দিব নোৱাৰে ধন্যবাদ আপোনালোকে সেইদিনা গম পাইছে আমি সেইদিনা কিমান জোৰকৈ তাত প্ৰতিবাদ কৰিবলগীয়া হৈছে প্ৰথমে আমাক ৰাতি 10-10:30 বজাত আমাৰ ক'ভিড পজিটিভ জেলত ওলালে তাৰপিছত 12টামান বজাৰ পৰা জেলৰ পৰা উলিয়াই অনা হ'ল আমাৰ 3জনক তাৰপিছত প্ৰথমে GMCত আনিলে GMCত অনাৰ পিছত তেওঁলোকে ক'লে যে আমাৰ অলপ দেৰি কথা বতৰা পাতি ক'লে যে ইয়াত তেওঁলোকৰ চিট নাই তাৰপিছত আমাক MMCলৈ নিলে আৰু MMCত নিয়াৰ পিছত গোটেই পুলিচ আৰু তেওঁলোকে MMCৰ কৰ্তৃপক্ষৰ লগত কথা বতৰা তাত আমাক সোমাবই নিদিয়ে তেওঁলোকে ক'লে যে আপোনালোক ভিতৰলৈ বলক তাৰপিছত গৈ তাত দেখিলোঁ নাই গোটেই 50-60জন মানুহৰ মাজত আমাক থাকিবলৈ দিছে আৰু কোনো তাত মানে বেলেগৰ পৰা পৰঞ্চ আৰু বেমাৰ অহাৰহে পৰিৱেশ আমি দেখিবলৈ পালোঁ আৰু সেইকাৰণে আমি সেইদিনা মানে গোটেই ৰাতিটো আমি বাৰান্দাত বহি কটাবলগীয়া হৈছে গতিকে একদম স্বাস্থ্য বিভাগৰ সেই সময়ত কৰোণাৰ চিকিৎসাৰ নামত একদম ভেকুৱানা হৈছিল গতিকে সেই গোটেই কথাবিলাক প্ৰতিবাদ কৰিবলগীয়া হৈছে আৰু তাৰপিছত আমাক এই GMCত আনি আমাক ৰখাৰ ব্যৱস্থা